কংগ্ৰেছৰ বিজেপি বধৰ বিশেষ ব্লু প্ৰিণ্ট প্ৰস্তুত। 2026ৰ নিৰ্বাচনত বিজেপিক ধৰাশায়ী কৰাৰ ব্লু প্ৰিণ্ট। কংগ্ৰেছৰ তিনি সাংসদে কৰিব প্ৰতিদ্বন্দ্বিতা। বিধানসভাৰ নিৰ্বাচনৰ এবছৰ পূৰ্বেই বিৰোধী কংগ্ৰেছে দিছপুৰ দখলৰ বাবে প্ৰস্তুত কৰা এই ব্লু প্ৰিণ্টত দলটোৰ তিনিওজন সাংসদে বিজেপিৰ শক্তিশালী নেতাৰ বিৰুদ্ধে প্ৰতিদ্বন্দ্বিতা কৰিব। ইয়াৰ লগতে কংগ্ৰেছ এৰি বিজেপিলৈ গৈ মন্ত্ৰী বিধায়ক হোৱাসকলক কৰি লৈছে টাৰ্গেট। কংগ্ৰেছ এৰি বিজেপিলৈ গৈ মন্ত্ৰী বিধায়ক হোৱাসকলৰ তালিকাখন দীঘলীয়া। এই তালিকাত মূলতঃ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা, মন্ত্ৰী অজন্তা নেওগ, মন্ত্ৰী পীযুষ হাজৰিকা আৰু মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাক টাৰ্গেট কৰা হ'ব। অৱশ্যে কংগ্ৰেছে টাৰ্গেট কৰি লোৱা তালিকাত আন আনসকলো আছে। মৰিয়নি সমষ্টিত ৰূপজ্যোতি কৰ্মী, নলবাৰী সমষ্টিত জয়ন্ত মল্ল বৰুৱা, গোলাঘাট সমষ্টিত অজন্তা নেওগ, নাহৰকটীয়া সমষ্টিত তৰংগ গগৈ, বিহপুৰীয়া সমষ্টিত ডক্টৰ অমিয় কুমাৰ ভূঞা, শদিয়া সমষ্টিত বলিন চেতিয়া, জোনাই সমষ্টিত ভুৱন পেগু, ধেমাজি সমষ্টিত ডাক্তৰ অনুজ পেগু, লখিমপুৰ সমষ্টিত মানৱ ডেকা, বৰহমপুৰ সমষ্টিত জিতু গোস্বামী, মাজুলী সমষ্টিত ভুৱন গাম, ডিফু সমষ্টিত বিদ্যা সিং ইংলেং, হাওৰাঘাট সমষ্টিত দৰসিং ৰংহা, পলাশবাৰী সমষ্টিত হেমাংগ ঠাকুৰীয়া, কমলপুৰ সমষ্টিত দিগন্ত কলিতা। দল ত্যাগ নকৰাকৈ বিজেপিক সমৰ্থন দিয়া সকলকো মূল টাৰ্গেট কৰি লৈ ব্লু প্ৰিণ্ট প্ৰস্তুত কৰিছে কংগ্ৰেছে। এই তালিকাত আছে করিমগঞ্জ উত্তরত কমলাক্ষতে পূর্কায়স্থ, করিমগঞ্জ দক্ষিণত সিদ্দিক আহমেদ, রহা সমষ্টিত শশীকান্ত দাস, মঙ্গলদৈ সমষ্টিত বসন্ত দাস। সমান্তরালকৈ অসম গণ পৰিষদৰ দুই মন্ত্ৰীৰ সমষ্টিক লৈও কংগ্ৰেছে ৰচিছে আন এক ব্লু প্ৰিণ্ট। এই হিচাপত কংগ্ৰেছে বিচাৰিছে কলিয়াবৰত চাহ জনগোষ্ঠীয় শক্তিশালী নেতা, নহলে প্ৰাক্তন মুখ্যমন্ত্ৰী প্ৰফুল্ল কুমাৰ মহন্তৰ পুত্ৰ শ্যামন্ত কাশ্যপক এৰি দিব এই সমষ্টিটো। অৱশ্যে প্ৰাক্তন মুখ্যমন্ত্ৰীৰ পুত্ৰ শ্যামন্ত কাশ্যপ আৰু বিজেপিৰ খুমটাৰ বিধায়ক মৃণাল শইকীয়াৰ পুত্ৰ বব্ৰুবাহন শইকীয়াই বিৰোধী শক্তি অসম জাতীয় পৰিষদত যোগ দিবনে আন দলত যোগ দিব, সেই হিচাপত বিৰোধী পক্ষই ল'ব সেই সিদ্ধান্ত। ইফালে দলৰ শক্তি আৰু সাংগঠনিক ভেটি সুদৃঢ় কৰাৰ স্বাৰ্থত দলৰ ইচ্ছা অনুযায়ী নিৰ্বাচনত বহাৰ কথা সদৰি কৰিলে সাংসদ গৌৰৱ গগৈয়ে। এতিয়াৰ পৰা বিজেপি কেন্দ্ৰত আহিছে, ভাল দিন আটাইতকৈ ধনী মানুহৰ কাৰণে আহিছে আৰু দুখীয়া ৰাইজৰ কাৰণে মূল্যবৃদ্ধি, দুখীয়া ৰাইজৰ কাৰণে সাধাৰণ বস্তুৰ ওপৰত GST, দুখীয়া ৰাইজৰ কাৰণে এতিয়া স্মাৰ্ট চিটিৰ যোগেদি ইলেক্ট্ৰিচিটি বিল বাঢ়ি যোৱা এটা আমি পৰিৱেশ দেখা পাইছোঁ, ফাইন, পুলিচৰ ফাইন এতিয়া আমি বাঢ়ি যোৱা দেখা পাইছোঁ আৰু সেইকাৰণে মই ভাবিছোঁ অহা বিধানসভা নিৰ্বাচনত বিজেপি অসমৰ পৰা বিদায় দিয়া ক্ষেত্ৰত অসমৰ দুখীয়া জনসাধাৰণে আটাইতকৈ ডাঙৰ ভূমিকা গ্ৰহণ কৰিব। গৌৰৱ গগৈক সন্মুখত ৰাখি 26ৰ ৰণ আগবঢ়াবলৈ সাজু হোৱা বুলি প্ৰকাশ কৰিলে বিৰোধী দলৰ দলপতি দেৱব্ৰত শইকীয়াই। সাংসদ গৌৰৱ গগৈ যদি জালুকবাৰীত নিৰ্বাচন খেলে তেন্তে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা হৰাটো নিশ্চিত বুলি মন্তব্য কৰিলে তেওঁ। আমাৰ কংগ্ৰেছৰ নীতিয়ে সেইটো যে দলৰ কৰ্মী হিচাপে আমিতো নিজৰ চইচত গ'লেতো আমি আটাইতকৈ ভাল চেফ ছিটত যাম আৰু কংগ্ৰেছৰ চেফ ছিটত যোৱাটোতো কেতিয়াও আমাৰ কৰ্মীসকলে বা কোনোবাই নিবিচাৰে। গৌৰৱ গগৈ যেনেকৈ প্ৰত্যাহ্বান গ্ৰহণ কৰিলে, ভূপেন বৰাই প্ৰত্যাহ্বান গ্ৰহণ কৰিব বিচাৰিছে, সেই গতিকে পাৰ্টীয়ে যাকে য'তে দিয়ে নিশ্চয় খেলিব, ভাল কথা। যদি মুখ্যমন্ত্ৰীৰ লগত গৌৰৱ গগৈ খেলে তেতিয়া কেনেকুৱা হ'ব পাৰে? ভাল হ'ব, ভাল লাগিব আৰু মই ভাবোঁ যুদ্ধখন ভাল হ'ব আৰু মুখ্যমন্ত্ৰী মহোদয়ে ২০২৬ৰ বাবে কংগ্ৰেছে যি ব্লু প্ৰিণ্ট তৈয়াৰ কৰিছে তাকে দেখি 26ত কংগ্ৰেছৰ নেতৃত্বত অসমত চৰকাৰ হোৱাটো নিশ্চিত বুলি মন্তব্য অসম প্ৰদেশ মহিলা কংগ্ৰেছৰ নেত্ৰী মীৰা বৰঠাকুৰৰ। 2026ত এইবাৰ আমি লোকসভা নিৰ্বাচনত এটা উমান পালোঁ যে ৰাইজে এইবাৰ আমাক যথেষ্ট সংখ্যক ভোট দিছে, গতিকে 2026লৈ আমাৰ ৰণকৌশল তৈয়াৰ কৰা হৈছে। গতিকে ৰণকৌশল কেনেকুৱা হ'ব সেইটো আমাৰ পৰ্যায়ক্ৰমে সেইটো এটা ভিতৰুৱা কথা, কিন্তু আমাৰ বিশ্বাস যে 26ত এইবাৰ অসমত আপোনাৰ কংগ্ৰেছৰ চৰকাৰ গঠন হ'ব আৰু ৰাইজে এইবাৰ কংগ্ৰেছক বিচাৰিছে আৰু সেই প্ৰস্তুতি আমাৰ হাতত এইবাৰ অব্যাহত আছে। বিপুল বৰ্মন আৰু ভাস্কৰ জ্যোতি কটকীৰ সহযোগত ব্যুৰো ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।